আর মহানগরীর লালমাটিত মুকলি করা হয়েছে KFC। এনআরডি গ্রুপে মুকলি করে নতুন KFC খন। অভিনেত্রী রিম্পি দাস, ডিজাইনার গরিমা হৈকিয়া গার্গে মুকলি করে KFC খন। আর উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে এনআরডির পরিচালন সঞ্চালক নৃপেন দাস, উপস্থিত থাকে সঞ্চালিকা মন্তি দাস। আর পূজার বতর KFC খনত উপলব্ধ হব বিশেষ অফার। মহানগরীর লালমাটিত KFC মুকলি করা হয়েছে, সুন্দর এক অনুষ্ঠানের আয়োজন করা হয়েছে। এনআরডি গ্রুপে মুকলি করেছে KFC খন। আর এই অনুষ্ঠানত উপস্থিত থাকে জনপ্রিয় অভিনেত্রী রিম্পি দাস, ডিজাইনার গরিমা হৈকিয়া গার্গ উপস্থিত থাকে মুকলি করে KFC খন। আর উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে এনআরডির পরিচালন সঞ্চালক নৃপেন দাসও, উপস্থিত আছে সঞ্চালিকা মন্তি দাসও। আর পূজার বতর, আসলে যেহেতু পূজার বতর এটা, গতি KFC খনত উপলব্ধ হব বিশেষ অফার, উপলব্ধ হব বলে জানা গেছে। আমি সবিয়ে জানিলে পুনপটিয়াকৈ সংযোগ স্থাপন করেছো আমার জ্যেষ্ঠ সাংবাদিক মনোজ চোরা আছে KFC। এটা ভাল খবর মনোজ, পূজার সময়তে এটা ভাল খবর, কেন নতুনক আসলে মুক্তি করা হয়েছে KFC লালমাটির। গতি ওচরে পাজরে যখন লোক আছে তাদের যথেষ্ট সুবিধা হব আর বিশেষ অফার থাকব পূজা উপলক্ষে। গতি আমি আপনার হয়তো সংযোগ স্থাপন করেছো, কেনেকে আসলে KFC খন সজাই পড়াই তোলা হয়েছে আমি আপনার দেখাবর বাবে অনুরোধ জানাইছো। এই মুহূর্তে আমি কব বিচাৰিছো যে গুৱাহাটীত নতুনক সংযোজন হয়েছে KFC। আর KFCর এখন একটা বিশেষত্ব আছে যে এই KFC খন উত্তর পূর্বত নতুনক সংযোজন হয়েছে। ইয়াত ড্রাইভ থ্রু এক্সিট বলে একটা বিশেষ শব্দ আছে, যেটা শব্দর যোগেদি আপনি জানিব পাৰিব যে ইয়াত আপনি এখন খিড়িকিরে অর্ডার দিব আর এখন খিড়িকিরে আপনি বস্তুটো লৈ যাব। মাত্র এক মিনিটৰ পৰা দুই মিনিটৰ সময়ত আপুনি বস্তুটো লৈ যাব পাৰিব। আৰু প্ৰথমতে দেখুৱাব বিচাৰিছোঁ, আপুনি যদি সেইফালৰ পৰা আহে তেতিয়া দেখিব যে এটা কাউণ্টাৰ আছে। সেই কাউণ্টাৰত আপুনি অৰ্ডাৰো দিলে আৰু আনটো কাউণ্টাৰ এপাক ঘূৰি আহি আপুনি আনটো কাউণ্টাৰত বস্তুটো লৈ অৰ্ডাৰটো লৈ আপুনি গুচি যাব পাৰিব। আৰু এই KFCখন অবস্থিত গুৱাহাটীৰ লালমাটিত, আৰু যি সৰু সজাই ষ্টেডিয়াম আছে সৰু সজাই ষ্টেডিয়ামৰ কাষতে থকা টাটা শ্ব'ৰুমৰ সমীপতে কাষতে এই KFC খন অবস্থিত। গতিকে আপোনালোকে যিসকলে খাই ভাল পায়, KFCৰ সামগ্রী খাই ভাল পায়, তেওঁলোকৰ বাবে সুখবৰ বুলি ক'ব লাগিব। খুব সুস্বাদু ব্যঞ্জন ইয়াতে উপলব্ধ হ'ব আৰু তাৰ বাবে ইতিমধ্যেই আজি এই KFC খন মুকলি কৰা হৈছে। আৰু ইতিমধ্যে আমি জনাইছোঁৱেই যে ডিজাইনাৰ, জনপ্ৰিয় ডিজাইনাৰ গৰিমা গাৰ্গ, জনপ্ৰিয় অভিনেত্ৰী ৰিম্পি দাস, তেওঁলোক দুয়োগৰাকী আহি মুকলি কৰি থৈ গ'ল। আৰু তেওঁলোক ভিতৰত আছে, আমি তেওঁলোকৰ সৈতে দুআষাৰ কথা পাতিবলৈ যত্ন কৰিম, যিহেতু আমি ভিতৰৰ পৰিৱেশটো অকণমান দেখুৱাবলৈ যত্ন কৰিম। ইয়াৰ কি কি ব্যঞ্জন ইয়াতে লাভ কৰিব, KFC নতুনকৈ কি কি সংযোজন হৈছে আৰু পূজাৰ বাবে বিশেষ অফাৰ থাকিব নেকি, এই সমগ্ৰ কথাখিনিও আমি জানিবলৈ চেষ্টা কৰিম। যিহেতু মই ভিতৰৰ ভাগ অকণমান দেখুৱাবলৈ যত্ন কৰিম। এয়া হৈছে KFCৰ ভিতৰৰ অংশ, ইয়াত খুব সুন্দৰকৈ সজাই পৰাই তোলা হৈছে আৰু ইয়াত বহিবৰ বাবে খুব সুন্দৰ ব্যৱস্থাও কৰা হৈছে। তাৰ উপৰি খাদ্য সম্ভাৰ যথেষ্ট থাকিব আৰু আমি কৈছোঁৱে এখন খিৰিকিলে অৰ্ডাৰ দিব আৰু আনখন খিৰিকিলে লৈ যাব। ড্রাইভ থ্রু এক্সিট এই নতুনকৈ সংযোজন হৈছে, উত্তর পূবত প্রথমবারের বাবে সংযোজন হৈছে এই KFC খন। আর এনআরডি গ্রুপে সংযোজন করেছে এই KFC খন গুৱাহাটী লালমাটিত। আর এই মুহূর্তে আমি যেহেতু দুইগৰাকী বিশিষ্ট অতিথি এই মুহূর্তে আছে, তেওঁলোকৰ সৈতে কথা পাতিম। আমার পরিচালন সঞ্চালক নৃপেন দাস ডাঙরিয়া আছে, সঞ্চালিকা বাইদেউ আছে, তেওঁলোকৰ সৈতে কথা পাতিম। প্রথমে আহিব বিচাৰিছোঁ আমার জনপ্রিয় ডিজাইনার, আমার কস্টিউম ডিজাইনার বা গৰিমা বা তেখেতৰ ওচৰলৈ আমি অকণমান আহিবলৈ চেষ্টা কৰিছোঁ। KFCত বহি কেনেকুৱা লাগিছে প্ৰথমে? এইটো ভাল লাগিছে, বহুত ভাল লাগিছে, যদিও এখন ড্ৰাইভ থ্ৰু। আচলতে প্ৰথম কনচেপ্ট এটা গুৱাহাটীলৈ আহিছে আৰু একদম ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত, সৰু সজাই ষ্টেডিয়ামৰ কাষত, বৰ সুন্দৰ এটা লোকেশ্যন। আৰু পূজাৰ আগতে যিসকল খাদ্যৰসিক আছে আৰু বিশেষকৈ যিসকলে চিকেন খাই ভাল পায়,
তেওঁলোকৰ কাৰণেতো এটা সুবৰ্ণ সুযোগ আৰু ইয়াত আহি পেলাই তেওঁলোকে কে এফ চি ৰেলিজ কৰিব পাৰিব আৰু ড্ৰাইভ থ্ৰু যিহেতু সেইকাৰণে ক'বালে যেনিবা আমি ওলাই গৈ আছোঁ ঘৰত বহুত দৌৰাদৌৰি হৈছে খোৱা নহ'ল আমি পেক কৰি পেলাই এটা কাউণ্টাৰত আমি এফালে অৰ্ডাৰ কৰিলোঁ এটা ফালে ডেলিভাৰী লৈ আমি ধুনীয়াকৈ গুচি যাবগৈ পাৰোঁ তেনেকুৱা বহু লোকে যিসকলে কামলৈ ওলাই যায় ব্ৰেকফাষ্ট কৰিবলৈ সময় নহয় বা কেতিয়াবা লাঞ্চৰ কাৰণে সময় নহয় ডিনাৰলৈ ঘূৰি যাওঁতে ঘৰলৈ তেতিয়া লৈ যাব পাৰিব এনেকৈ খাদ্য সকলোৰে সুবিধাৰ কাৰণে এইটো সাধাৰণতে মেট্ৰ' চিটিবোৰত দেখা যায় থাকে কিন্তু গুৱাহাটীত প্ৰথম সংযোজন আৰু খুব ভাল হৈছে পূজাৰ আগতে এইটো ভাল সময় শুভকামনা জনাইছোঁ আজি অপেনিং হ'ল আমি নিজেও টেষ্ট কৰিলোঁ খুব ভাল লাগিছে আহক সকলোৱে ধন্যবাদ জনাইছোঁ আৰু আমাৰ সকলোৰে প্ৰিয় অভিনেত্ৰী ৰিম্পি বা আছে ৰিম্পি বাৰ পৰা দুৱাষাৰ জানিবলৈ চেষ্টা কৰিম আপোনাৰ ওচৰলৈ আহিছোঁ অকণমান নিশ্চয় আপোনাৰ ভাল লাগিছে ভাল লাগিছে মই খাই খুব ভাল পাওঁ আৰু কে এফ চি চিকেন চাগে বেয়া পোৱা মানুহ নাই নেকি সৰু বাচ্চাৰ পৰা একদম মানে আমাৰ ককা খুৰা তেনেকুৱা বয়সৰ সকলোৱে খাই ভাল পায় গতিকে খুব ভাল লাগিছে আৰু ইয়াত ৰৈ থাকিব নালাগে কাৰণ আমাৰ খুব দৌৰাদৌৰি সময়ৰ ট্ৰাফিকৰ কাৰণে ৰ'ব লাগে আমি ক'ৰবাত অৰ্ডাৰ কৰিলে ৰ'ব লাগে ইয়াত ৰ'বলগীয়া একদম নহয় কাৰণে একদম ছুপাৰ কুইক আপুনি অৰ্ডাৰ দিলে আৰু ইয়াৰ পৰা লৈ যাবই পাৰিব সোনকালে গতিকে সেইটো এটা নতুন কনচেপ্ট গতিকে ভাল আমাৰ গুৱাহাটী তেনেকুৱা দৰকাৰ আছিলে গতিকে খুব ভাল লাগিছে ধন্যবাদ জনাইছোঁ আমাৰ পৰিচালন সঞ্চালিকা বাইদেউ আছে আমি তেওঁৰ পৰা অকণমান জানিবলৈ চেষ্টা কৰিম আপোনাৰ পৰা অকণমান জানিবলৈ চেষ্টা কৰিম যে কে এফ চিত আপোনাৰ খোৱা নিশ্চয় অভ্যাস আছে খোৱা অভ্যাস আছে আৰু বাইদেউহঁতে ক'লে ভালেই লাগে ইয়াত খাই পেলাই চিকেনটো চবেই ভাল পায় ন আৰু কে এফ চিৰ চিকেন বুলি ক'লে আৰু চবেই বিৰাটেই ভাল পায় তো সেইটোৱে আৰু ধন্যবাদ আমাৰ আজি অপেনিং হৈছে তো চবেই আহক আহি এনজয় কৰক ইয়াতে পূজাৰ ধন্যবাদ জনাইছোঁ আৰু এই মুহূৰ্তত আমি এন আৰ ডি গ্ৰুপৰ পৰিচালনা সঞ্চালক নৃপেন দাস ডাঙৰীয়াৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম তেখেতৰ পৰা দুৱাষাৰ জানিবলৈ চেষ্টা কৰিম যে এই যিটো কনচেপ্ট তেওঁ নতুনকৈ নিশ্চয় ভাবিলে আৰু তাৰপিছত এয়া সংযোজন এয়া নিশ্চয় এক আপোনাৰ বহুদিনীয়া পৰিকল্পনা নাই এইটো বহুদিনীয়া নহয় আজি তিনি চাৰি মাহমান আগত আমাৰ যিজন সঞ্জীৱ বৰা তেওঁ মই আগৰপৰাই তেখেতক চিনি পাওঁ তেওঁ মোক ক'লে যে দাদা এটা আমি নতুন কনচেপ্ট ল'ব বিচাৰিছোঁ আপুনি যদি আমাৰ লগত এছ'চিয়েট হয় তে মই ক'লোঁ কি কনচেপ্ট বোলে ক'লে যে আমি এনেকুৱা এটা কাউণ্টাৰ এনেকুৱা এখন ৰেষ্টুৰেণ্ট বনাম য'ত মানে মানুহে ৰখি থাকিব নালাগে আহিব যিহেতু আপোনাৰ জেগাটো ঠাইটুকুৰা নেশ্যনেল হাইৱে ওপৰত আছে আমি এই ৰাস্তাটো একচুৱেলি বহুত ইম্পৰ্টেণ্ট ৰাস্তা এইটো এয়াৰপৰ্টৰ পৰা মানুহবোৰ গোটেই নৰ্থ ইষ্ট কানেক্টেড তো গতিকে আমি আপোনাৰ এতিয়া হেৰি কৰিম আমি ইয়াতে সেইটো কি বুলি কয় আপোনাৰ জেগাটো যদি দিয়ে আমি এখন শ্বপ এখন খুলিব বিচাৰিম তেতিয়া মই ক'লোঁ ঠিক আছে ভাল লাগিল মোৰো কনচেপ্টটো খুব ভাল লাগিল তেতিয়া মই আমাৰ সঞ্জীৱে মোক তেওঁলোকৰ মেনেজমেণ্টৰ লগত কথা পতালে তেওঁ নৰ্থ ইষ্টৰ হেড তাৰপিছত মই কথা পাতিলোঁ কথা পাতি ঠিক তেনেকৈ আগবঢ়ালোঁ লাষ্ট 3 মান্থছমানত কৰি আজি আমি আমাৰ ডিজাইনাৰ গৰিমা গাৰ্গ আৰু আমাৰ ৰিম্পি দাসে এইটো ইনগ্ৰেশ্যন কৰিলে তেওঁলোক আমাৰ প্ৰায় অনুষ্ঠানবিলাকৰ লগত থাকে তেওঁলোকে শুভেচ্ছা জনালে খুব ভাল লাগিছে আজি ইয়াত কে এফ চি ময়ো খুব ভাল পাওঁ আমি যেতিয়া প্ৰথম স্কুলত কলেজত পঢ়োঁ তেতিয়া ভাৰতবৰ্ষৰ প্ৰথম কে এফ চি আহিছিল তেতিয়া আমি মানে আমাক বাইদেউবিলাকে শিকাই কয় যে এইটো খুব সাংঘাটিক চিকেন খুব বেছি টেম্পাৰেচাৰত বনায় ইয়াত আচলতে টেষ্টটো সেইকাৰণে হয় ইয়াত টেম্পাৰেচাৰটো বহুত বেছি আমি ঘৰত যিটো টেম্পাৰেচাৰত বনাওঁ চিকেন সেইটোতকৈ ইয়াত টেম্পাৰেচাৰটো বহুত বেছি আৰু সেইকাৰণে ইয়াত তেওঁলোকৰ মছলাটো ভাল মানে প্ৰিপাৰেশ্যনৰ আগত তেওঁলোকে যিটো মছলা দিয়ে সেই মছলাটো ধৰক সচৰাচৰ আমি ঘৰত দিব নোৱাৰোঁ এনিৱে এইটো আমাৰ প্ৰথম প্ৰয়াস আছিল কে এফ চিৰ লগত অহা দিনবিলাকত আমি আৰু দুই তিনিখন ষ্টল আৰু খোৱাৰ প্লেন কৰিছোঁ আৰু দুৰ্গা পূজা মই শুভেচ্ছা জনালোঁ আমি এন বি নিউজৰ ফালৰ পৰা শুভেচ্ছা জনালোঁ অসম লাইভ পৰিয়ালৰ পৰা জনালোঁ আৰু আমাৰ এন আৰ ডি গ্ৰুপৰ পৰা অসমৰ ৰাইজক জনালোঁ আৰু সকলোৱে ইয়াত আহক পূজা আনন্দ উপভোগ কৰক আৰু কে এফ চি খাওক যাতে আমাক অলপ আশীৰ্বাদ কৰক এইখিনিয়ে আৰু বহুত বহুত ধন্যবাদ আৰু এই মুহূৰ্তত আমি আমাৰ এন বি নিউজৰ মহাপ্ৰবন্ধক দাদুমণি বৰা ডাঙৰীয়া আছে তেখেতৰ পৰা দুৱাষাৰ জানিবলৈ চেষ্টা কৰিম নিশ্চয় আপুনিও এই গোটেই কনচেপ্টটো সন্দৰ্ভত আপুনিও অকণমান নিশ্চয় বিশেষভাৱে জড়িত আচলতে এইটো উত্তৰ পূবৰ প্ৰথমটো মানে অৰ্ডাৰ এণ্ড পিক আপুনি অৰ্ডাৰ দিয়ক আৰু এই যিটো বিল্ডিংটো এপাক মাৰক আৰু যাওঁতে লৈ গুচি যাওক মানে খুব ধুনীয়া এটা প্ৰচেষ্টা মানে ইন গেটেদি সময়তে আপুনি অৰ্ডাৰটো দিলে আউট গেটেদি আপোনাৰ ডেলিভাৰীত লৈ গুচি গৈছে নাই নাই হাতী চিকেন মানে এক মিনিটৰ কনচেপ্ট গোটেইটো আৰু এই খুব মানুহবোৰ আজিকালি খুব ব্যস্ত আৰু এই ব্যস্ততাপূৰ্ণ সময়ৰ মাজত কেতিয়াবা মানুহে খাবলৈও পাহৰি যায় এতিয়া মানুহ এজন কোনোবা এজন আহি আছে ৰাস্তাত যাওঁতে যায় অৰ্ডাৰটো দিওঁ
গাড়ীখন জাষ্ট পাক এটা মাৰি ওলাই লৈ গুচি যাম। এই সুবিধাটোৰ কাৰণে উত্তৰ পূবৰ প্ৰথম সুবিধা আৰু আমি আশাবাদী যে একদম খুব ধুনীয়া ৰেছপন হ'ব আৰু নতুন নতুন সুবিধাবোৰ যেতিয়া আহে মানুহে লয়েই আৰু এই সুবিধাখিনি ল'ব। পূজা আহিছে, পূজাৰ এটা বিশেষ বজাৰ ক্ৰিয়েট হ'ব আৰু এই অঞ্চলটোৰ নাছিলে, অভাৱ আছিলে এই অঞ্চলটোৰ কাৰণে, এই অঞ্চলৰ এই অভাৱখিনিও আজি পূৰণ হৈছে, তাকে লৈ খুব আশাবাদী। বহুত বহুত ধন্যবাদ। আৰু এইদৰে এখন নতুন কনচেপ্টেৰে KFC এখন মুকলি কৰিলে খুব সুন্দৰ। ইয়াতে আপুনি কাউণ্টাৰ আছে, ইয়াতে আপুনি অৰ্ডাৰ দিব পাৰিব, অৰ্ডাৰ দি আপোনাৰ মন পচন্দৰ যি সুস্বাদু খাদ্য সেই খাদ্য গ্ৰহণ কৰিব পাৰিব। খবৰী পাইছোঁ মনোজ, খুব সুন্দৰ পৰিৱেশ, খুব আটক ধুনীয়াকৈ আচলতে সজাই পৰাই তোলা হৈছে পূজাৰ পূৰ্বে এই KFCখন। ধন্যবাদ জনাইছোঁ আমাক KFCখনৰ সুন্দৰ পৰিৱেশ দেখুৱাৰ বাবে। আৰু এতিয়া তেওঁলোকে আশা কৰিছে যাতে সকলোৱে যাতে সহযোগিতা পাওক তাৰে কামনা কৰিছে, লগতে পূজাৰো শুভেচ্ছা জনাইছে। আৰু লালমাটিত আচলতে নতুনকৈ মুকলি কৰা হৈছে এই KFCখন আৰু পূজা উপলক্ষে আচলতে বিশেষ অফাৰ থাকিব সকলোৰে সুবিধাৰ বাবে। গতিকে সকলো যাওক KFCত আৰু সুস্বাদু যি কাণ্টাকি ফ্ৰাইড চিকেন আপোনালোক সকলোৱে উপভোগ কৰক। নতুনকৈ এখন আজি আমি ৰেষ্টুৰেণ্ট এখন ইয়াত কৰিছোঁ আপোনাৰ লখৰা চাৰিআলিৰ কাষত। এইটো একচুৱেলি বিগত প্ৰায় 3-4 মাহমানৰ পৰা আমি প্ৰস্তুতি চলাই আজি দুৰ্গা পূজা উপলক্ষে অসমৰ ৰাইজলৈ আগবঢ়াই দিছোঁ। আৰু ইয়াত মানে কি কেবা আমি প্ৰায় 2 বছৰমানৰ পৰাই চাইছোঁ অসমত কেবা এন বি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।